মহলগুৰিৰ পাণ্ডত যুৱকৰ আত্মহত্যা। মনসুৰ আলম নামৰ এজন যুৱকৰ স্বগৃহত আত্মহত্যা। মৃত মনসুৰ আলমৰ ঘৰ পাণ্ডুৰ কেবিনত বুলি জানিব পৰা যায়। দীৰ্ঘদিনে মনসুৰ আলমক মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ উত্থাপন হৈছে বিধান বৰুৱা ওরফে স্বাস্থ্যৰ বিৰুদ্ধে। আৰু বহুদিন ধৰি বিয়া পাতিবলৈ মানসিকভাৱে অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে বিধান বৰুৱাৰ বিপক্ষে। আৰু মনসুৰ আলমৰ বিৰুদ্ধে ধৰ্ষণ প্ৰতাৰণাৰ গোচৰ ৰুজু কৰিছিল বিধানে। ইতিমধ্যে মনসুৰ আলমৰ মৃতদেহ উদ্ধাৰ কৰিছে জালুকবাৰী আৰক্ষীয়ে। বিধান বৰুৱাই কৰা মানসিক অত্যাচাৰৰ বাবে আত্মহত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে। স্বাতী বিধান বৰুৱাক আটক কৰিছে ইতিমধ্যে জালুকবাৰী আৰক্ষীয়ে। পানবজাৰ মহিলা আৰক্ষী থানালৈ অনা হল বিধান বৰুৱাক। আৰু সংবাদ মাধ্যমৰ আগত নিজৰ পক্ষত স্পষ্টীকৰণ দিছে বিধান বৰুৱাই। আৰু এয়া আছিল মন্তব্য। আমি জনাই আছো মহানগৰীৰ পাণ্ডত এজন যুৱকে আত্মহত্যা কৰা ঘটনা কেন্দ্ৰ কৰি তে চাঞ্চল্যৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। মনসুৰ আলম নামৰ এজন যুৱকে নিজৰ বাসগৃহতে আত্মহনন কৰিছে বুলি জানিব পৰা গৈছে। আৰু দীৰ্ঘদিনৰে পৰা মনসুৰ আলমক মানসিকভাৱে কিছু অত্যাচাৰ চলোৱা বুলি এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ উত্থাপন হৈছে বিধান বৰুৱা ওরফে স্বাতীৰ বিৰুদ্ধে। বহুদিনৰ পৰাই বিয়া পাতিবলৈ মানসিকভাৱে মনসুৰক অত্যাচাৰ কৰি আছিল বুলি অভিযোগ উত্থাপন হৈছে এতিয়া বিধান বৰুৱাৰ বিপক্ষে। মনসুৰ আলমৰ বিৰুদ্ধে ধৰ্ষণ আৰু প্ৰতাৰণাৰ গোচৰ ৰুজু কৰিছিল বিধানে। আৰু ইতিমধ্যে মনসুৰ আলমৰ মৃতদেহ উদ্ধাৰ কৰিছে জালুকবাৰী আৰক্ষীয়ে। আৰু এই সন্দৰ্ভত স্বাতী বিধান বৰুৱাৰ এক মন্তব্য আহি পৰিছে। মন্তব্য আগবঢ়াইছো। যেহেতু লড়াইখানে নিজে রেপ কেস করেছিলেন, লড়াইখানে বেল পাইছিল, সেই বেলটো অবজেকশন করার কারণে আপনি হাইডিক নির্যাতন চলো আপনি মিস যেহেতু লড়াইখানে নিজে রেপ কেস করেছিলেন, লড়াইখানে বেল পাইছিল, সেই বেলটো অবজেকশন করার কারণে আপনি হাইডিক নির্যাতন চলো আপনি মিস